হাজু হোক এক ঐতিহাসিক ক্ষণৰ বাবে যি নারীয়ে পৃথিৱী সৃষ্টি কৰিব পাৰে সেই নারীক সন্মান যাচিবৰ বাবে অমৃত সেমৰ সহযোগত বিগত বৰ্ষৰ দৰে টাইম এইট হাজু হৈছে নারী অমৃত সন্মানৰ বাবে আঠগৰাকী মহিয়সী নারীক প্ৰদান কৰা হ'ব এই নারী অমৃত সন্মান 17 মাৰ্চৰ জিপাল আবেলি হোটেল এপ'ল গ্ৰেণ্ডত প্ৰদান কৰা হ'ব এই সন্মান গপচপ 94.3 FM ৰ সৈতে টাইম ইট হাজু আপুনি বাৰু হাজুনে